আজি অসম বিধান সভাৰ প্ৰথম দিন আৰু আজিৰ দিনটোতে দেখা গল যে বি টি আৰ লৈ ৰাজ্যপালৰ ভাষণৰ আৰম্ভণিতে ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াই ৰাজ্যপালক প্ৰশ্ন কৰিছে বি টি আৰতিয়া সম্পন্ন হব বুলি ৰাইজৰ দলৰ সভাপতিগৰাকীয়ে ৰাজ্যপালক প্ৰশ্ন কৰিছে আৰু তাৰ পিছতে বিধানসভা আৰম্ভ হল বিধানসভা আৰম্ভ হোৱা পিছতেই বি টি আৰ প্ৰশ্নক লৈ বি টি আৰ চুক্তি কেতিয়া এশ শতাংশ সম্পূৰ্ণ হব আৰু ছিক্স শ্বিডুল ইছুক লৈ ৰাইজৰ দলৰ সভাপতিগৰাকীয়ে অসম চৰকাৰক প্ৰশ্ন কৰে আৰু অসম চৰকাৰৰ প্ৰশ্ন উত্তৰত অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আজি বিধানসভাত দেখিবলৈ পোৱা গ'ল আৰু অখিল গগৈ ডাঙৰীয়াক প্ৰশ্ন উত্তৰ দিবলৈ গৈ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰীগৰাকীয়ে চালে বেৰে কোবোৱা উত্তৰ অখিল গগৈ ডাঙৰীয়াক দিয়া দেখিবলৈ পোৱা গল আপোনালোকক আমি দেখাই আছো যে ৰাইজৰ দলৰ সভাপতিগৰাকীয়ে আজি অসম চৰকাৰক প্ৰশ্ন কৰিছে অসম চৰকাৰক প্ৰশ্ন কৰি অখিল গগৈ ডাঙৰীয়াই কৈছে যে ছিক্স শ্বেডুল কি বি টি আৰ চুক্তি এশ শতাংশ কেতিয়া সম্পন্ন হব কাৰণ বড়োভূমিত প্ৰথমবাৰলৈ অসম বিধানসভাৰ আয়োজন কৰা হৈছিল আৰু বড়ো সমস্যাক লৈ বিধানসভাত যি সিদ্ধান্ত হ'ব লাগিছিল বা বি টি আৰ যি চুক্তি আছে এই চুক্তি সম্পূৰ্ণ নোহোৱাক লৈ অখিল গগৈ ডাঙৰীয়াই আজি প্ৰশ্ন কৰে আমি অখিল গগৈ ডাঙৰীয়াক কি কলে আপোনালোকক শুনাব খুজিছো আৰু তাৰ আগত আমি কব খুজিছো যে আজি অসমৰ মুখ্যমন্ত্ৰীয়ে অখিল গগৈ ডাঙৰীয়াক তেওঁলোকৰ বিজেপি দলৰ পৰা দহ মিনিট সময় বিধান সভাত বক্তব্য দিবলৈ দিম বুলি আজি ৰাজহুৱাকৈ প্ৰতিশ্ৰুতি দিছে আমাৰ পাৰ্টীৰ ফালৰ পৰা

অসম বিধানসভাত এশ ছাব্বিশজন বিধায়ক আৰু এশ ছাব্বিশজন বিধায়কক কেৱল অখিল গগৈ যি গৰাকী বিধায়কে অসমৰ জাতীয় জীৱনৰ সমস্যাবোৰক লৈ প্ৰশ্ন উপস্থাপন কৰিছে আপোনালোকে দেখিছে যে স্বাধীনতাৰ পয়সত্তৰ বছৰ অতিক্ৰম কৰাৰ পিছতো অসমীয়া জাতিয়ে বিভিন্ন জাতি জনগোষ্ঠীয়ে নিজৰ অধিকাৰৰ কাৰণে সংগ্ৰাম কৰিছে আৰু বি টি আৰত বড়ো জনগোষ্ঠীৰ ভাই সকলে নিজৰ অধিকাৰৰ কাৰণে সংগ্ৰাম কৰি আহিছে আৰু আজি বড়ো জনগোষ্ঠী হৈ অখিল গগৈ ডাঙৰীয়াই বিধানসভাৰ অধ্যক্ষ ডাঙৰীয়াক আপোনাৰ জনগোষ্ঠীয় কথা আছে আপুনি মোক কবলৈ দিয়ক বুলি কোৱা এক পৰিৱেশ আহি পৰিছে অখিল গগৈ ডাঙৰীয়াই ভাষণ দি থাকোতে বা ৰাইজৰ প্ৰশ্নবোৰ উপস্থাপন কৰি থাকোতে বি টি আৰৰ কথাবোৰ কৈ থাকোতে ছিক্স শ্বেডুলৰ কথাবোৰ কৈ থাকোতে বাৰে বাৰে শাসকীয় পক্ষৰ বিধায়কসকলে অখিল গগৈ ডাঙৰীয়াক বাধা দিয়া আমি দেখিবলৈ পালো গতিকে অখিল গগৈ ডাঙৰীয়াই ৰাজ্যপালৰ ভাষণৰ পৰা আদি কৰি শেষ মুহূৰ্তলৈকে শাসকীয় দলক প্ৰশ্ন কৰিছে আৰু জাতীয় জীৱনৰ সমস্যাবোৰ সমাধানৰ কাৰণে তেখেতে ৰাইজৰ দলৰ হৈ প্ৰশ্ন কৰিছে আৰু অখিল গগৈ ডাঙৰীয়া প্ৰশ্নৰ উত্তৰ হিমন্ত বিশ্ব শৰ্মাই দিবলৈ বাধ্য হৈছে যদিও সঠিক ৰূপত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অখিল গগৈ ডাঙৰীয়াক প্ৰশ্নৰ উত্তৰ দিব পৰা নাই আমি আজি বিধানসভাৰ কিছু অংশ আপোনালোকক আমি দেখাবলৈ চেষ্টা কৰিছো আপোনালোকে চাওক আজি ৰাইজৰ দলৰ সভাপতিগৰাকীয়ে কেনেকৈ চৰকাৰক প্ৰশ্ন কৰিছে বিধায়ক হিচাপে তেওঁ বিৰোধী বিধায়ক হিচাপে তেওঁ নিজৰ দায়িত্ব পালন কৰিছে আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আজি অখিল গগৈ ডাঙৰীয়াক কি উত্তৰ দিলে আমি কিয় অংশ আপোনালোকক দেখাবলৈ যত্ন কৰিম চি সেইকাৰণে বিয়ণ্ড ছিক্স চেডুলৰ কথাটো যে মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াক কৈছে যদি বিয়ণ্ড ছিক্স ছেডুলৰ কথা ক'ব লাগে তেতিয়াহ'লে আমাৰ কাৰ্বি আংলং উত্তৰ কাছাৰ আৰু বি টি আিক আমি ভাৰতৰ সংবিধানৰ টু ফৰ্টি ফ'ৰ এইট মই ক'ব দিম কিন্তু অধ্যক্ষক অনুৰোধ কৰিম ইয়াত কাইণ্ডলি এনেকুৱা হ'ব নালাগে যে আপোনাৰ ভাষণটোৰ কাৰণে অহা কালিৰ পৰা নতুন আন্দোলন এটা আৰম্ভ নহওক নকৰিব কিহৰ কাৰণে আমি ইয়াত উইথ চেন্স অফ ৰেচপন্সিবিলিটি আহিছো